Hello everyone, my name is Didriksha Saikia. I am 24 years old. I am implant in the family dental clinic. First time I am implant. In fact, I am young age, I am implant. But still, I am very excited. I am traumatizing. But still, I am very experienced because here facilities are very good. আৰু ডক্টৰ্স খিনি বহুত ফ্ৰেণ্ডলি হয় আৰু আপোনাক মানে বহুত কমফৰ্টেবল কৰাই দিয়ে সো ইউ উইল হ্যাভ আ ভেৰি কমফৰ্ট ফিলিং ইন দিছ ক্লিনিক ৱাট থ্ৰু আউট ইয়ৰ ট্ৰিটমেণ্ট সো আই উড লাইক টু চে দেট ইফ ইউ ৱান্ট টু ডু ইমপ্লেণ্ট বা যিকোনো ট্ৰিটমেণ্টৰ টিথৰ লগত আপুনি ইয়াত কৰাব পাৰে এণ্ড আই টোটলি গিভ দা থাম্বছ আপ